ৰেশন কাৰ্ডৰ হিতাধিকাৰী আপোনালোকৰ বাবে ডাঙৰ খবৰ মাজত মাথু আৰু মাত্ৰ কেইটামান ঘণ্টা অৰ্থাৎ কেৱল আজিৰ দিনটো বাকী আছে আপুনি এইটো কাম কৰি পেলাওক যদিহে নকৰে ৰেশন কাৰ্ডৰ হৈতে আপুনি জৰিয়তে যি সমূহ সুবিধা পায় সেই সুবিধা সমূহ কিন্তু নাপাব যদি আপুনি এই কামটো নকৰে আজিয়েই কৰি পেলাওক আপুনি EPOS মেচিনৰ জৰিয়তে আপোনাৰ আঙুলির সাপ দিয়ক আর তার পাশতে আপনি রেশন কার্ডর জড়িয়ে দিয়া পাঁচটাক সুবিধা লাভ করক অন্যথা আপনি লাভ নকৰিব এই সুবিধা খবর অতি জরুরি আর গুরুত্বপূর্ণ কারণ আজির দিনটে হয়েছে অন্তিম দিন মাজত মাত্র আর কেটামান ঘন্টা বাকি আজিরে পড়া আপনি আর আঙুলির সাপ দিব নারিব রেশন কার্ডর বাবে EPOS মেশিনত কারণ আজিয়ে অন্তিম দিন আজিয়ে এই কাম করে পেলাওক নহলে আপুনি বিনামূলীয়া চাউলৰ সুবিধাকে আদি কৰি কেইবাটাও সুবিধা লাভ নকৰিব ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ ৰেশন কাৰ্ডৰ হিতাধিকাৰীয়ে কৰিব লাগিব EKYC-ৰ পৰীক্ষণ বিনামূলীয়া চাউল লাভ কৰি থাকিবলৈ EKYC-ৰ পৰীক্ষণ কৰাটো বাধ্যতামূলক সকলো ৰেশন কাৰ্ডৰ গ্ৰাহকৰ বাবে এই খবৰ অতি জৰুৰী আজিয়ে EKYC-ৰ পৰীক্ষণ কৰি পেলাওক মাত্ৰ কেইটামান ঘণ্টা আছে আপোনাৰ হাতত কিন্তু আপুনি EKYC-ৰ পৰীক্ষণ কেনেকৈ কৰিব EKYC-ৰ পৰীক্ষণ কৰিবলৈ আপুনি সংশ্লিষ্ট সুলভ মূল্যৰ দোকানৰ গৰাকীৰ সৈতে যোগাযোগ কৰক তেওঁৰ দোকানলৈ যাওক আৰু সুলভ মূল্যৰ দোকানত গৈ উপলব্ধ হোৱা EPOS মেচিনত আঙুলিৰ ছাপ আপুনি প্ৰদান কৰিব লাগিব সুলভ মূল্যৰ দোকানীয়ে হিতাধিকাৰীৰ আঙুলিৰ ছাপ EPOS মেচিনৰ দ্বাৰা সংগ্ৰহ নিশ্চিত কৰিব লাগিব EKYC-ৰ পৰীক্ষণৰ দ্বাৰা প্ৰকৃত হিতাধিকাৰীৰ প্ৰমাণীকৰণ সম্ভৱ হ'ব এটা অতি গুৰুত্বপূৰ্ণ খবৰ মাজত মাত্ৰ আৰু কেইটামান ঘণ্টা বাকী আছে আৰু এই সময়ছোৱাতে আপুনি এই কামটো কৰি পেলাওক অন্যথা আপুনি সমস্যাত পৰিব পাৰে আমি যদি প্ৰথম অৱস্থাত চাওঁ প্ৰথম অৱস্থাত যদি চাওঁ আমি ৰেশন কাৰ্ডৰ জৰিয়তে আমি কি কি সুবিধা লাভ কৰোঁ প্ৰথমটো সুবিধা আমি বিনামূলীয়া চাউল লাভ কৰোঁ দ্বিতীয়টো সুবিধা অৰুণোদয় আঁচনিৰ আমি ধন লাভ কৰোঁ তৃতীয়টো সুবিধা আমি 5 লাখ টকাৰ আমি স্বাস্থ্য বীমা লাভ কৰোঁ চতুৰ্থটো সুবিধা সেয়া হৈছে আমি ৰন্ধন গেছ যি উজ্বলা আঁচনিৰ সেই ক্ষেত্ৰত আমি সহায় লাভ কৰোঁ পঞ্চমটো সুবিধা হৈছে যিটো সুবিধা আপুনি যদিহে আপুনি এগৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ মহিলা তেন্তে আপুনি অৰুণোদয় যেনেকৈ লাভ কৰিব ঠিক তেনেধৰণে ৰেশন কাৰ্ড থাকিলে আপুনি আপুনি যিটো পেঞ্চন আপুনি লাভ কৰে যদি আপুনি বিধৱা পেঞ্চন লাভ কৰে বৃদ্ধ পেঞ্চন লাভ কৰে তেন্তে ৰেশন কাৰ্ড থাকিলে আপোনাৰ বাবে সেয়া অধিক সুবিধা হ'ব কাৰণ এতিয়াৰে পৰা ৰেশন কাৰ্ড অতি এক জৰুৰী নথি কিন্তু ৰেশন কাৰ্ড অধিক জৰুৰী নথি বুলি আমি সকলোৱে জানো কিন্তু ৰেশন কাৰ্ডৰ যিসমূহ আমি আপডেট কৰি থাকিব লাগে সেইসমূহ আমি কৰিব লাগিব প্ৰথমটো হৈছে EKYC পৰীক্ষণ EKYC পৰীক্ষণৰ বাবে আজিৰ দিনটো 25 জুন আৰু আজিয়েই অন্তিম দিন বুলি জানিব পৰা গৈছে আজি মঙলবাৰ আজিৰ দিনটোৰ ভিতৰতে আপোনালোকে এই কামটো কৰি পেলাওক অন্যথা আপুনি অনাগত সময়ত যিসমূহ সুবিধা ৰেশন কাৰ্ড থাকিলে লাভ কৰিছিল সেইসমূহ সুবিধা আপুনি লাভ নকৰিব পাৰে খবৰটি সবিশেষ আকৌ জনাব বিচাৰিছোঁ কাৰণ ৰেশন কাৰ্ড প্ৰতিগৰাকী লোকৰ যিকেইগৰাকী আছে তেওঁলোকে এই খবৰটি অধিক গুৰুত্ব সহকাৰে লওক মাজত মাথো আৰু মাত্ৰ কেইটামান ঘণ্টা বাকী আজিয়েই এই কাম কৰি পেলাওক EPOS মেচিনত আপুনি গৈ ৰেশন কাৰ্ডৰ দোকানীৰ ঘৰত গৈ আপুনি আপোনাৰ আঙুলিৰ ছাপ দিয়ক নহ'লে আপুনি বিনামূলীয়া চাউল আৰু 5 লাখ টকাৰ স্বাস্থ্য বীমা লাভ নকৰিবও পাৰে ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এই খবৰ অতি গুৰুত্বপূৰ্ণ খবৰ ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে আপোনালোকে EKYC-ৰ পৰীক্ষণ কৰাটো মেণ্ডেটৰী কৰা হৈছে সেয়া কৰিবই লাগিব পৰীক্ষণ কৰিবই লাগিব বিনামূলীয়া চাউল লাভ কৰি থাকিবলৈ EKYC-ৰ পৰীক্ষণ কৰাটো বাধ্যতামূলক সকলো ৰেশন কাৰ্ডৰ বাবে এই খবৰ অতিব জৰুৰী খবৰ গতিকে আপোনালোকে EKYC-ৰ পৰীক্ষণ কেনেকৈ কৰিব সংশ্লিষ্ট সুলভ মূল্যৰ দোকানৰ গৰাকীৰ সৈতে আপুনি যোগাযোগ কৰক হিতাধিকাৰীসকলে সুলভ মূল্যৰ দোকানত উপলব্ধ EPOS মেচিনত আঙুলিৰ ছাপ প্ৰদান কৰিব লাগিব সুলভ মূল্যৰ দোকানীয়ে হিতাধিকাৰীৰ আঙুলিৰ ছাপ EPOS মেচিনৰ দ্বাৰা সংগ্ৰহ
নিশ্চিত কৰিব লাগিব। ই কেওয়াইসির পরীক্ষণৰ দ্বারা প্রকৃত হিতাধিকারী প্রমাণীকরণ সম্ভব হব, কারণ বিভিন্নজনে বিভিন্ন সময়ত অভিযোগ উত্থাপন করে যে তেওঁলোকে উপযুক্ত বা যোগ্য হিতাধিকারী হওয়া সত্ত্বেও একাংশ তেওঁলোকে সরকারি সুবিধা লাভ করা নাই। সেই সুবিধাসমূহ যাতে যোগ্য হিতাধিকারীয়ে লাভ করে তার বাবে এতিয়া বিভাগীয় কর্তৃপক্ষর এই অভিযোগসমূহ দৃষ্টিগোচর হয়েছে, আর সেই অভিযোগসমূহ খণ্ডন করিবর বাবে বিভাগীয় কর্তৃপক্ষ এতিয়া বিভিন্ন ধরনের সিদ্ধান্ত হাতত লৈছে। আর ই কেওয়াইসির পরীক্ষণ করাটো এটা অতি জরুরি একটা সিদ্ধান্ত বিভাগীয় কর্তৃপক্ষর, যাতে প্রকৃত হিতাধিকারী আপনি হয় তার বাবে আপনি ই কেওয়াইসি করে পেলাও। ইপিওএস ক্ষমা করব, ইপিওএস মেশিনত আপনি আঙুলির চাপ দিয়ক বা আঙুলির থাম দিয়ক, তারপরে আপনি ই কেওয়াইসির পরীক্ষণ করাটো সম্পূর্ণ হয়ে পড়ব।